নমস্কার, মই ধৰিত্ৰী পুনৰবাৰ মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে। আজি মই বনাইছোঁ পৰ্ক বিৰিয়ানি। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব। আহক আমি কেনেকৈ বনাইছোঁ। আজি আমি বনাম পৰ্ক বিৰিয়ানি। এয়া আধা কিলো লৈছোঁ পৰ্ক। তাৰপিছত এইখিনি হৈছে বাচমতি চাউল, আৰু ইয়াত হৈছে ডালচেনি, ইলাইচি আৰু হৈছে গোটা গোলমৰিচ, আৰু হৈছে লং, আৰু হৈছে নহৰু পেষ্ট, আদা পেষ্ট, তেজপাত আৰু পিঁয়াজ কুচি, আৰু হৈছে ধনিয়া পাত, আৰু হৈছে নৰসিংহ পাত, আৰু হৈছে এইটো পদিনা পাত, আৰু বিলাহী লৈছোঁ, আৰু চাৰিটামান গোটা আলু লৈছোঁ। প্ৰথমে আমি আলুখিনি বইল কৰি ল'ম। আলুকেইটা দি দিছোঁ ইয়াত। আমি পৰ্কখিনিহঁত বইল কৰি ল'ব লাগিব অলপ। ইয়াত নিমখ অলপ এড কৰি দিছোঁ। আমাৰ উতল আহি গৈছে পৰ্কখিনিখন। আমাৰ এইখিনিখন গৰম বইল হৈ গৈছে, এতিয়া আমি নমাই দিম। ইয়াত আমি কেৰাহীত পানী বহাই দিছোঁ। ইয়াত আমি ভাতটো বনাম। মাংসখিনিহঁত আমি সৰু সৰু টুকুৰা কৰি লৈছোঁ, অলপ ডাঙৰ ডাঙৰ হৈ আছে। এতিয়া আদা পেষ্ট এড কৰিছোঁ, নহৰু পেষ্ট এড কৰি দিছোঁ। এতিয়া দুই চামুচমান দৈ এড কৰিছোঁ, মিঠা দৈ। এতিয়া হালধি পাউডাৰ এড কৰিছোঁ, হালধি পাউডাৰ এড কৰি দিলোঁ। তাত ৰেড চিলি পাউডাৰ এড কৰিছোঁ এক চামুচ, ধনিয়া পাউডাৰ এড কৰিছোঁ এক চামুচ, জিৰা পাউডাৰ এড কৰিছোঁ এক চামুচ, অলপমান নিমখ এড কৰিছোঁ, গৰম মচলা এক চামুচ এড কৰিছোঁ। এতিয়া হাতেৰে মেৰিনেট কৰিব লাগিব। এতিয়া আমি মাংসখিনিহঁত আধা ঘণ্টা ফ্ৰিজত ৰাখি থৈ দিম। পানীখিনি উতল আহিছে। এতিয়া আমি এক চামুচ নিমখ এড কৰিছোঁ। ইয়াত আমি ৰিফাইন তেল এড কৰিছোঁ 1 teaspoon এড কৰিছোঁ। এতিয়া ইয়াত আমি বিৰিয়ানী মচলা 1 teaspoon। এতিয়া আমি চাউলখিনিহঁত এড কৰিছোঁ। বাচমতি চাউল আমি 1 পোৱা লৈছিলোঁ। আলুখিনি আমাৰ বইল হৈ গৈছে, আমি এনেকৈ টুকুৰা কৰি লৈছোঁ ফালি ফালি। এইখিনি আমি ফ্ৰাই কৰি লওঁ। কেৰাহী গৰম হৈ গৈছে, আমি তেল বহাই দিছোঁ। আলুখিনি এড কৰি দিছোঁ, অকণমান হালধি পাউডাৰ এড কৰিছোঁ, অলপমান নিমখ এড কৰিছোঁ। ফ্ৰাই কৰা হৈ গৈছে, নমাই দিছোঁ। এই পিঁয়াজখিনিহঁত ৰঙচুৱাকৈ ভাজি ল'ম। ভাতটো হৈ গৈছে, চেকি দিছোঁ। পানীটো পেলাই দিব লাগিব, আমাৰ কালাৰ চেঞ্জ হৈ গৈছে। এতিয়া আমি নমাই দিছোঁ। চাওক, এয়া আমাৰ চাউল কি ধুনীয়া এটা এটা আছে। এতিয়া আমি কেৰাহী বহাই দিছোঁ। এতিয়া আমি চিকেনখিনি পৰ্কখিনি বনাম। এতিয়া মিঠাতেল এড কৰি দিছোঁ। এতিয়া গোটা জিৰা এড কৰিছোঁ, লং, ইলাইচি, দালচেনি, গোলমৰিচ এড কৰিছোঁ। এতিয়া তেজপাত 2 এড কৰিছোঁ। এতিয়া এড কৰিছোঁ পদিনা পাত, এতিয়া এড কৰিছোঁ ধনিয়া পাত, এড কৰিছোঁ নৰসিংহ পাত, এইখিনিহঁত আধা ঘণ্টা হৈ গৈছে, আমি উলিয়াই লৈছোঁ। এটা হৈ গৈছে, এতিয়া আমি পৰ্কখিনিহঁত এড কৰিছোঁ।
আমার ভাজা হয়ে গেছে এতিয়া আমি বিরিয়ানি মশলা এড করেছো এক চামচ এতিয়া আমি টমেটো এড করে দিলো এতিয়া আমি আলুখিনি এড করে দিলো এটা 5 মিনিট মানে কই রাখিম আমি আপুনৰ পা মাখনৰ তেল লাগি গৈছে আমাৰ আৰু কালো হৈ গৈছে এতিয়া অলপ অলপ কৰি ভাত দিব লাগিব এই প্ৰথম ষ্টেপটো হৈছে এতিয়া পিয়াজখিনি হট এড কৰিছো এতিয়া ধনিয়া পাত এড কৰিছো এতিয়া পুদিনাখিনি হট এড কৰিছো পুদিনা পাত এতিয়া নৰসিংহ পাতখিনি এড কৰিছো পিয়াজখিনি হট এড কৰিছো এতিয়া আকৌ ভাত দিছো ওপৰ এতিয়া ঢাকন দি দিছো